Hello friends, মোৰ নাম আতিকুল ইছলাম আৰু আপোনালোকে চাই আছে আপোনালোকৰ ইউটিউব চেনেল স্মাৰ্ট সাৰ্ভিস। ৰিয়েল এষ্টেট ইনফৰমেশনৰ কাৰণে আপোনালোকে অতি সোনকালে আমাৰ এই চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আৰু বেল আইকন বটনটো ক্লিক কৰিব। ফ্ৰেন্ডছ, মই মোৰ ৰুমত এটা 2 বেডৰুম হাউস খালি হৈছে আপোনাৰ চানমাৰী এৰিয়াত। খুব ধুনীয়া ঘৰ, নতুন হয়, গ্ৰাউণ্ড ফ্লোৰত আছে, 10,000 ৰেন্ট হয়। সো ফ্ৰেন্ডছ, মোক বহুতে কমেন্ট কৰি থাকে যে আপোনাৰ নাম্বাৰটো দিব বা ৰুমৰ ৰেন্টটো কিমান, সকলোখিনি ডিসক্ৰিপশনত দিয়া থাকে, এবাউট সেকশনত দিয়া থাকে। আপোনালোকে কাইন্ডলি এবাউট সেকশনত চাব, গোটেইখিনি তাত পাই যাব। ফ্ৰেন্ডছ, পলম নকৰি বলকচোন আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ। ফ্ৰেন্ডছ, ভিডিঅ'টো এইখিনিয়ে আছিল। আশা কৰোঁ আপোনালোকে চালে আৰু যিসকলে আমাৰ এই চেনেলত নতুন আহিছে তেওঁলোকক মই ৰিকুৱেষ্ট কৰিম যাতে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰে আৰু ভিডিঅ'বোৰ ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। মই তেনেকুৱা ভিডিঅ' ৰেগুলাৰ দি থাকোঁ আৰু যিহেতু জীৱনটো দুদিনীয়া, হাঁহি থাকক, আনন্দত থাকক, সুখত থাকক আৰু আমাৰ ৰিয়েল এষ্টেটৰ ভিডিঅ'বোৰ চাই থাকক। ফ্ৰেন্ডছ, মোক বহুতে কমেণ্ট কৰি থাকে যে আপোনাৰ নাম্বাৰটো দিব বা ৰুমৰ ৰেণ্টটো কিমান, সকলোখিনি ডিছক্ৰিপশ্যনত দিয়া থাকে। আপোনালোকক যদি কিবা বেলেগ খুদিব বিচাৰে আমাক কমেন্ট কৰিব পাৰিব, ভিডিঅ'ৰ তলত কমেন্ট বক্সত গৈ কমেন্ট কৰিব পাৰিব আৰু মই সকলোৰে কমেন্ট পিক কৰোঁ আৰু মই সকলোকে ৰিপ্লাই দিয়াৰ চেষ্টা কৰোঁ। যিহেতু চেনেলটো লাহে লাহে গ্ৰ' আপ হৈ আছে, চ' আপোনালোকৰ সহায় সহযোগিতা অবিহনে আমি আগবাঢ়ি যাব নোৱাৰোঁ। আপোনালোকৰ ভাল পোৱা, আপোনালোকৰ মৰম আমাক সদায় এনেদৰে দি যাব আৰু মোক ফুল ছাপোৰ্ট কৰিব। আজিলৈকে আহিছোঁ। অ'কে, বাই বাই।